আছে কোনে ঠিকা আছেনে? আছেনে বাৰু? আৰু যেতিয়া মানে যে পবিত্ৰ দিন, এক্সুৱেলি মই যে কমিটি কৰিম বুলি অহা নাই, মোৰ নিজৰ জেগা মোক ফোন কৰি ক'লে কালি যে বিপুল আহিব লাগিব, আৰু গম পালে ইমান ফৌজি আমাৰ ইয়াতে আছে, ইমান ভাল লাগিছে। আৰু যেনে পোনপ্ৰথমে মোৰ মই শ্ৰদ্ধাৰ বিষ্ণুপ্ৰসাদ ৰাভা দেৱৰ কাৰণে এবাৰ আমি অকলে খাৰা হৈ দিম দেই, একেলগে সকলোৱে শুনে একেলগে, যেতিয়া মোৰ ইমান পবিত্ৰ দিন, থেংক ইউ, যেতিয়া মোৰ কৰ্তব্য আৰু এনেকুৱা আমি মানুহ নাপাওঁ, হেৰে নহয় বহিব পাৰে, ভাত চাত খাব দৰকাৰ নাই, বাকী যে ন বিহু গ'ল, আকৌ এনে আমাৰ দিন চলি আছে, আৰু জানে ইমান ভাল লাগিছে যে কি ভাল লাগিছে মই কিন্তু নিজে গম পোৱা নাই, ইমান ভাল লাগিছে, গাটো একদম মৰা পুৰা পিৰ পিৰ পাৰ পাৰ পুৰ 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 কৰি আছে, আৰু যে ন এইবিলাক চেংৰা ক'লে ঠিকে আছে, হয়নে নহয়? আছেনে? ক'ব নোৱাৰি, পুৰা ভল্টেজ বাঢ়িয়ে আছে, দাঁতৰ দাঁত বেলচা নিচিনা দাঁত, একবাৰ চুমা খালে এখান গাল গুচি যাব, ইমানে হাল্লা কৰিব পাৰে, এইপিনে ঠিকে আছেনে বাৰু? আৰু যেনে সদায় প্ৰগ্ৰাম চলি আছে আমাৰ দেই, মই যোৱাকালি প্ৰগ্ৰেম আছিলে আমাৰ কি বুলি কয় তেজপুৰ, তাতে বৰষুণ দিছিলে, বৰষুণ দিয়াৰ কাৰণে পুৰা ঠাণ্ডাও লাগিছে, নাই কোনোবা বাইদেউ ক'লে কোনোবা স্কেপৰে প্ৰগ্ৰেম চাইছে, কোনোবাই ব্লেংকেট উৰি চাইছে, ল'ৰাগিলা কথা নাই বস্তা উৰিলে প্ৰগ্ৰেম চাই, মই খুব দিনে প্ৰগ্ৰেম কৰি আছোঁ দেই, কিবা পিন্ধাব নেকি, ধন্যবাদ জনাইছো, ইহে পাগলা হৈছে না চাগে, টাইমো দেখো মিহি মিহিকে, বাপৰে বাপ কইলা নে যেনকে মই গামছা পিন্ধাইছো যেনবা মংগলসূত্ৰ হে পিন্ধাইছি, আৰু পাগলা হৈছি পুৰ যেনকে আধা হৈ গ'লে, মই হঠাৎ প্ৰগ্ৰাম চলি আছে তেজপুৰ যোৱাগলে প্ৰগ্ৰেম আছিলে, বৰষুণ দিয়াৰ কাৰণে ঠাণ্ডা পৰিছে, বাইদেউসকলে কোনোবা স্কেপ প্ৰগ্ৰেম চাই, কোনোবাই ব্লেংকেট ধৰি প্ৰগ্ৰেম চাইছে, আজি ইমান ধুনীয়া ৰভা প্লাষ্টিক আছে, ভাল লাগছে মোৰ দেখা পাই, তাৰে কিন্তু প্লাষ্টিকো নাই, ইমান ঠাণ্ডা দেই, ল'ৰাগিলা কথা নাই বস্তাবিলাক প্ৰগ্ৰেম চাই, মই খুব ধুনীয়া প্ৰগ্ৰেম কৰি আছোঁ পটকা চকু চকু লাগি গ'লে যে বাইদেউ দেখাটো বেয়া নালাগে বগা, মা কচম ইমান বগা বাইদেউ, উজুলাতে গাটো যেন লাগে তামাম বগা, ময়ে বেঙা কালে মানে বিয়া বাৰী নকৰা মানুহটো, চাঞ্চ পাটো লাইন মাৰোঁ বুলি ভাবছোঁ, মই এনেকৈ আবাৰ দিপাৰ মাৰছোঁ, সি অলপ মিছ কল মাৰছি, মাত্ৰ লাইনটো লাগছিল হে, আহিল নহয় ফাল্টু বস্তুটো বাইদেউৰ গলত পৰছে দেই, বেলেগ বস্তু পৰা নাই এটা পৰছে মোৰ, মই চব মাহ কচম ডেংগু মোৰ নেকি, ভালকৈ চালোঁ ডেংগু নে মোৰ গাবলৈ সোধা মোক, কিন্তু বাইদেউজনে এনেকুৱা চালোঁ বাইদেউ কি কৰিছে গম পাইছে, যেতিয়া গালত মহটো পুৰলা তাৰমানে হাতটো ঠাণ্ডা আছেতো কাপোৰৰ ভিতৰত আছে, মহটো মৰলে হাতটো বাহিৰে ওলাব লাগিব, বাইদেউজনে হাতটো ভিতৰত ৰাখিছে যিটো গালৰ মহ কেনেকৈ খিচি গম পাইছে না, এনেকৈ মাৰছি, মই ভাবছোঁ মোকে চুকুটি মাৰলা নেকি, ওচৰ যাকনে হেল' ডাৰ্লিং বুলি কৈছোঁ, মাহ কচম এনেকুৱা এটা বেলচা থাপ্পাৰ মাৰছি, মই চিধা হৈ গৈছোঁ, সেইকাৰণে আপোনালোকে যাতে মছৰ কামোৰ যে এনেকুৱা নামাৰে, নহ'লে আমাৰ চেংৰা কলি বেঙৰা চলি এনেমাৰ কামৰিব নেকি, হয়নে? এই আগত আইতাক নাচিকে ফ ফ ফ ফ ফ ফ হাইচিনা কাঞ্চি ধৰিবই নোৱাৰি, আচ্ছা যেনে আইতা বুলি কোনো কথা নাই মনত পৰিছে দেই, আগৰ আইতা আৰু এতিয়াৰে বহুত ডিফাৰেঞ্চ, আমাৰ আগৰ আইতাসকলে ইমান ধুনীয়াকৈ আইনামবিলাক যিবিলাক আইনাম গায় আগতে ইমান ধুনীয়াকৈ গাইছিলে, আজিকালি আমাৰ আইতাসকল পাল নামাৰে, চাঞ্চ পাতে বিউটি ফিল্টাৰতো যায়, আজিকালি কি কৰে গম পাইছে না, যেতিয়া নেকি বেলেগৰ ঘৰত নাম গাব যায়, নাম গাই থকা অৱস্থাত যদি খৰাহি বেলেগত যদি আপেল ডাঙৰ কলবিলাক দেখা পায়, মা কচন ঢাপৰি স্পীড চাপি কি মাৰে, পূৰা মাৰে, যিমান শক্তি আছে পূৰা মাৰে, আৰু যেনেকৈ খৰাহি যদি আপেল ডাঙৰ নাই কেনেকৈ মাৰে গম পাইছে না, পাপিষ্ট মালিক ই মোৰবোৰ ডাঙৰ বেমাৰ হ'ব ইয়াৰ খাবাৰ বেছি নজৰ, এনেকৈ আবাৰ দিপাৰ চলিয়ে থাকে, আৰু যেন হওক আজি ডাঙৰ ঘটনা যে আজি মই গণেশগুৰি মন্দিৰ গৈছোঁ দেই, মন্দিৰত সোমাইছোঁ যে প্ৰভু মই আজি ৰাভাপৰাত যাম, মই যিনিজনে জাতি ভেড়া চব লগ পাম, আজি ধুনীয়াকৈ প্ৰাৰ্থনা কৰিছোঁ যাতে বৰষুণ নাহে, সেইকাৰণে মই পাঁচখন মই এপ্লিকেশ্যন দিছোঁ, এপ্লিকেশ্যন পূৰা দি থৈ আছোঁ দেই, এপ্লিকেশ্যন দিলোঁ প্ৰাৰ্থনা কৰি কিনে তাৰমানে মই ওলাই আহিলোঁ, ওলাই অহাৰ পিছত কি হ'ল জানে, মই তাৰমানে ভিতৰত সোমাই জোতাযোৰ খুলি থৈ গৈছিলোঁ, ওলাই গ'লে যে জোতাযোৰ নাই, ব্ৰেইন নষ্ট হৈ গৈছে মোৰ, আৰে কি কয়ে জোতা বাহিৰত নাই, খুলি থৈ গৈছিলোঁ, আকৌ ভগৱানৰ ওচৰত যাই কিনে কৈছোঁ যে প্ৰভু আপোনাৰ ওচৰত আহোঁতে মই জোতাযোৰ খুলি থৈ গৈছিলোঁ, গৈ কিনে চালোঁ প্ৰভু জোতাযোৰ নাই, আপুনি কি কয়, ভগৱানে ওলাই কিনে কৈছে যে বৎস তোৰতো জোতাযোৰে হেৰাইছে, মই থকাৰ বাবে গাৰ পৰা আ অলংকাৰ সোণবিলাক চৰছে, মই একো কৰিব পৰা নাই, লৈ গৈছে ভগৱানৰ ইমান দিনকাল বিয়া চলি আছে, আৰু যেনক আমি চব ভালে ভালে চলিব লাগিব, যিটো ডাঙৰ ডাঙৰ ঘটনা চলি আছে অলপ চাই চিতি, যিহেতু আমাৰ ভুৱা কিছুমান বস্তু চলি আছে আমি এৰাই চলিব লাগিব, বহুত ডাঙৰ ডাঙৰ ঘটনা চলি আছে, আমাৰ এই নহওক আমাৰ এইবিলাক জেগাত নহওক, যিহেতু আমি শিক্ষিত জীৱনত আছোঁ, আমি এতিয়া বৰ্তমান যিখিনি আমাৰ সন্মান পাইছোঁ অসমত বহুত ওপৰত উঠি গৈছে,